কাইলৈ দেখৰ ৰাজধানী নতুন দিল্লীত মুকলি হ'ব প্ৰধানমন্ত্ৰী সংগ্ৰহালয় দেখৰ প্ৰথম গৰাকী প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ পৰা ডক্টৰ মনমোহন সিংলৈকে প্ৰতি গৰাকী প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ অৱদান প্ৰতিফলিত হ'ব এই সংগ্ৰহালয়ত বৃহস্পতিবাৰে দেখৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী সংগ্ৰহালয় 271 কোটি টকা ব্যয়েৰে নিৰ্মিত সংগ্ৰহালয়টো 2018 চনতে অনুমোদিত হৈছিল ত্ৰিমূৰ্তি ভৱনৰ নেহৰু স্মাৰক সংগ্ৰহালয় আৰু পুথিভঁৰালৰ কাষত 10,000 বৰ্গ মিটাৰ ভূমিত নিৰ্মাণ কৰা হ'ব এই সংগ্ৰহালয় আৰু এই সংগ্ৰহালয় প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ সৈতে সম্পৰ্কিত বিৰল আলোকচিত্ৰ ভাষণ ভিডিঅ' ক্লিপ বাতৰি কাকত সাক্ষাৎকাৰ আৰু লিখনিও থাকিব সংগ্ৰহালয়টোৱে প্ৰাক্তন প্ৰধানমন্ত্ৰীসকলৰ তথ্য আৰু তথ্যৰ বাবে চৰকাৰী প্ৰতিষ্ঠান দূৰদৰ্শন চলচ্চিত্ৰ বিভাগ সংসদ টিভি প্ৰতিৰক্ষা মন্ত্ৰণালয় বাতৰি প্ৰতিষ্ঠানসমূহক সংগ্ৰহালয়ৰ বাবে সহায় বিচাৰিছে দেশৰ প্ৰতিগৰাকী প্ৰধানমন্ত্ৰীৰ নেতৃত্ব দৃষ্টিভংগী আৰু সাফল্যৰ বিষয়ে যুৱ প্ৰজন্মক অনুপ্ৰাণিত কৰাৰ বাবে এই সংগ্ৰহালয় গঢ়ি তোলা বুলি উল্লেখ কৰা হৈছে প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ অৱদান প্ৰতিফলিত হ'ব সংগ্ৰহালয়ত প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ পৰা ডক্টৰ মনমোহন সিঙলৈকে প্ৰতিগৰাকী প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ অৱদান প্ৰতিফলিত হ'ব এই সংগ্ৰহালয়ত বৃহস্পতিবাৰে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিব প্ৰধানমন্ত্ৰীৰ সংগ্ৰহালয় 271 কোটি টকা ব্যয়েৰে নিৰ্মিত সংগ্ৰহালয়টো 2018 চনতে অনুমোদিত হৈছিল আৰু ত্ৰিমূৰ্তি ভৱনৰ নেহৰু স্মাৰক সংগ্ৰহালয় আৰু পুথিভঁৰালৰ কাষত 10,000 বৰ্গ মিটাৰ ভূমিত নিৰ্মাণ কৰা হ'ব এই সংগ্ৰহালয়ত এই সংগ্ৰহালয়ত প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ সৈতে সম্পৰ্কিত বিৰল আলোকচিত্ৰকে ধৰি বিভিন্ন ধৰণৰ ভিডিঅ' ক্লিপ বাতৰি কাকত সাক্ষাৎকাৰ লিখনি সকলো থাকিব প্ৰধানমন্ত্ৰীয়ে উদ্বোধন কৰিব এই প্ৰধানমন্ত্ৰী সংগ্ৰহালয় এই বিষয়ে আমাক সবিশেষ জনাব আমাৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাই পাৰ্থজ্যোতি আপোনাৰ ওচৰলৈ আহিছোঁ আৰু জানিব বিচাৰিম ইতিমধ্যে কাইলৈ দেশৰ ৰাজধানী নতুন দিল্লীত মুকলি হ'ব প্ৰধানমন্ত্ৰী সংগ্ৰহালয় আৰু ইতিমধ্যে সকলো ধৰণৰ কাৰ্যসূচী গঢ়ি তোলা হৈছে আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে উদ্বোধন কৰিব এই প্ৰধানমন্ত্ৰী সংগ্ৰহালয় প্ৰিয়ংকা এই বাতৰিটোৱে শিৰোনাম দখল কৰিছে কাৰণ যি ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ যিটো চৰকাৰী বাসগৃহ আছিল আৰু জৱাহৰলাল নেহৰুৰ মৃত্যুৰ পিছত যিটো বাসগৃহক নেহৰু মিউজিয়াম হিচাপে সজাই তোলা হৈছিলে গঢ়ি তোলা হৈছিলে সেই মিউজিয়ামটোত ভাৰতবৰ্ষৰ সকলো প্ৰধানমন্ত্ৰীৰ কাৰণে এক সংগ্ৰহালয় নিৰ্মাণ কৰাৰ যি পৰিকল্পনা ল'লে মোদী চৰকাৰখনে তাত বিতৰ্কৰ সূত্ৰপাত হৈছিলে সচৰাচৰ দেখা যায় জৱাহৰলাল নেহৰুৰ যি কণ্ট্ৰিবিউশ্যন বা জৱাহৰলাল নেহৰুৰ যি দেশ গঢ়াত যি তেওঁৰ ভূমিকা সেই ভূমিকাক কিছু আণ্ডাৰমাইন কৰা বা তেওঁৰ ভূমিকাক গুৰুত্বপূৰ্ণভাৱে নোলোৱা এক প্ৰৱণতা দেখা পোৱা যায় বিশেষকৈ বিজেপিৰ যিসকল নেতা তেওঁলোকৰ মাজত কিন্তু এই যি প্ৰচেষ্টা প্ৰধানমন্ত্ৰী সংগ্ৰহালয় নিৰ্মাণৰ প্ৰচেষ্টা যিটো সংগ্ৰহালয় কাইলৈ মুকলি কৰা হ'ব এই সংগ্ৰহালয়টোত কিন্তু ইয়াৰ ব্যতিক্ৰম দেখা পোৱা গ'ল এই সংগ্ৰহালয়টোত জৱাহৰলাল নেহৰুৰ দেশ নিৰ্মাণত যি ভূমিকা আছিলে ডেম'ক্ৰেটিক ইনষ্টিটিউশ্যনসমূহ নিৰ্মাণত যি ভূমিকা আছিল জৱাহৰলাল নেহৰুক মেকাৰ অফ মডাৰ্ণ ইণ্ডিয়া বুলি যিধৰণে কোৱা হয় আৰু আধুনিক ভাৰত নিৰ্মাণত নেহৰুৰ যি ভূমিকা সেই ভূমিকাক আৰু গ্লৰিফাই কৰি এক এই যি সংগ্ৰহালয়ত উপস্থাপন কৰা হৈছে আৰু এই যিহেতু মই প্ৰথমতেই কৈছোঁ এই নেহৰু মিউজিয়াম বা নেহৰু মেমৰিয়েল মিউজিয়াম এণ্ড লাইব্ৰেৰী NMML এসময়ত জৱাহৰলাল নেহৰুৰ চৰকাৰী বাসগৃহ আছিল আৰু এই বাসগৃহটোৰ প্ৰথম মহলাটো জৱাহৰলাল নেহৰুৰ শয়নকক্ষ আছিল আৰু এই প্ৰথম মহলাতে জৱাহৰলাল নেহৰুৰ ষ্টাডি ৰুম ইত্যাদি আছিল সেইসমূহ কিন্তু অক্ষুণ্ণ কৰি ৰখা হৈছে সেইসমূহক স্পৰ্শ কৰা হোৱা নাই সম্পূৰ্ণ প্ৰধানমন্ত্ৰী সংগ্ৰহালয়টো নিৰ্মাণৰ দায়িত্ব অৰ্পণ কৰা হৈছিল একালৰ মোদীৰ প্ৰধানমন্ত্ৰীৰ প্ৰাইম মিনিষ্টাৰ কাৰ্যালয়ৰ প্ৰধান সচিব নৃপেন্দ্ৰ মিশ্ৰক আৰু নৃপেন্দ্ৰ মিশ্ৰই জানিবলৈ দিছে জৱাহৰলাল নেহৰুৰ দেশ নিৰ্মাণত যি ভূমিকা প্ৰথমগৰাকী প্ৰধানমন্ত্ৰীৰ দেশ নিৰ্মাণত যি ভূমিকা বা তেওঁ গণতান্ত্ৰিক প্ৰতিষ্ঠানসমূহ সংৰক্ষণ কৰাত যি ভূমিকা জন্ম দিয়াত তথা সংৰক্ষণ কৰাত যি ভূমিকা সেই ভূমিকাক সুন্দৰভাৱে উপস্থাপন কৰা হৈছে তেওঁক কোনো ধৰণৰ বিকৃত ৰূপত বা কমকৈ তেওঁৰ ভূমিকাক উপস্থাপন কৰা হোৱা নাই তেওঁ ভাৰতবৰ্ষৰ কাৰণে যি অৱদান আগবঢ়ালে সেয়া পূৰ্ণ ৰূপত প্ৰতিফলিত হৈছে বুলি তেওঁ উল্লেখ কৰিছে আৰু তাৰ সমান্তৰালকৈ এই প্ৰধানমন্ত্ৰী সংগ্ৰহালয়টোত গোটেইকেইজন প্ৰাক্তন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ পৰা আৰম্ভ কৰি মনমোহন সিঙলৈকে সকলোৰে যি দেশ নিৰ্মাণত যি ভূমিকা তেওঁলোকৰ যি কণ্ট্ৰিবিউশ্যন প্ৰধানমন্ত্ৰী হিচাপে সেইসমূহ অক্ষুণ্ণ ৰখা হৈছে বা সেইসমূহ সংগ্ৰহ কৰি তাত উপস্থাপন কৰিবলৈ কৰাৰ চেষ্টা কৰা হৈছে যাতে দেশবাসীয়ে বা যি দেশৰ বিভিন্ন লোকে যেতিয়া বিদেশৰ লোকে দিল্লী ভ্ৰমণ কৰিবলৈ আহে যেতিয়া এই সংগ্ৰহালয়টো ভিজিট কৰিব তেওঁলোকে ভাৰতবৰ্ষৰ স্বাধীন ভাৰতৰ বিভিন্ন ঘটনা পৰিঘটনা বা এক পৰিক্ৰমাৰ আভাস পায় আৰু তাৰ সমান্তৰালকৈ সংবিধান কেনেকৈ প্ৰণয়ন কৰা হৈছিল সংবিধান প্ৰণেতাসকলে কি ভূমিকা পালন কৰিছিল কনষ্টিটিউশ্যনেল ডিবেটসমূহত কি কথা উল্লেখ আছিলে বা সংবিধানখন
আজ প্ৰণয়ন কৰাত কাৰ কিমান কষ্ট হৈছিলে কি কোনে কি যুক্তি আগবঢ়াইছিল সকলো উপস্থাপন কৰা হৈছে মূলত কবলৈ গলে 1947 চনৰ পৰা এতিয়ালৈকে ভাৰতবৰ্ষত যি ঘটনা পৰিঘটনা ঘটিছে যিয়ে ভাৰতবৰ্ষৰ এক ধাৰা নিৰ্ধাৰণ কৰিছে ভাৰতবৰ্ষৰ এক দিশ নিৰ্ধাৰণ কৰিছে সকলো উপস্থাপন কৰা হৈছে কিন্তু মই পুনৰ কৈছো বিতৰ্কৰ আজি এই বাতৰিৰ শিৰোনাম দখল কৰিছে কালি যিহেতু বিহুৰ দিনাখনে বা বছৰৰ প্ৰথমটো দিনটোতে এই সংগ্ৰহালয়টো মুকলি কৰা হ'ব আৰু এই সংগ্ৰহালয়টো মুকলিৰ বাতৰিৰ শিৰোনাম দখল কৰিছে কাৰণ এক ব্যতিক্ৰম দেখা পোৱা গৈছে যি সময়ত বিজেপিৰ নেতাসকলে সময়ে সময়ে ভাৰতবৰ্ষত যি ভাৰতবৰ্ষৰ সকলো কথাৰ কাৰণে নেহৰুক দোষাৰোপ কৰাৰ পৰিলক্ষিত হয় বা নেহৰুৰ যি ভূমিকা সেই ভূমিকাক নস্যাত কৰিবলৈ চেষ্টা কৰে বহুত সময়ত নেহৰুৰ ভূমিকাক অন্য দৃষ্টিৰে তেওঁলোকে আলো বিশ্লেষণ কৰিবলৈ চেষ্টা কৰে সেই সময়ত কিন্তু প্ৰধানমন্ত্ৰীৰ নিৰ্দেশত এই সংগ্ৰহালয়টো নিৰ্মাণ কৰা হৈছে এই সংগ্ৰহালয়ত প্ৰথমগৰাকী ভাৰতৰ প্ৰধানমন্ত্ৰীৰ যি ভূমিকা সেই ভূমিকাক উচিত ৰূপত উপস্থাপন কৰা হৈছে বুলি এই সংগ্ৰহালয়টোৰ মুৰব্বীজনে দাবী কৰিছে প্ৰিয়ংকা হয় পাৰ্থ গতিকে ক'ব পাৰি যে এতিয়া প্ৰধানমন্ত্ৰী প্ৰথমগৰাকীৰ পৰা এতিয়ালৈকে যিকেইগৰাকী প্ৰধানমন্ত্ৰী আছে সকলোখিনি তাত লিপিবদ্ধ থাকিব নহয় জানো আৰু আপুনি যিদৰে উল্লেখ কৰিছে যদি কোনোবা ফুৰিবলৈ আহে বা দিল্লীত যেতিয়া আহিব তেনেহ'লে সকলো আভাস এই প্ৰধানমন্ত্ৰীৰ সংগ্ৰহালয়তে পাব সকলোখিনি প্ৰিয়ংকা প্ৰাক্তন প্ৰধানমন্ত্ৰী মই ইতিমধ্যে কৈছোঁ অৰ্থাৎ জৱাহৰলাল নেহৰুৰ পৰা জৱাহৰলাল নেহৰু লাল বাহাদুৰ শাস্ত্ৰী ইন্দিৰা গান্ধী মোৰাৰজী দেশাই ৰাজীৱ গান্ধী চন্দ্ৰশেখৰ ভি পি সিং পি ভি নৰসিংহ ৰাও নৰসিংহ ৰাও আই কে গুজৰাল দেৱেগৌড়া অটল বিহাৰী বাজপেয়ী আৰু মনমোহন সিং এইকেইজন প্ৰধানমন্ত্ৰীৰ তেওঁলোকৰ ভূমিকা তেওঁলোকৰ আলোকচিত্ৰ তেওঁলোকে কৰি যোৱা কামসমূহ বিভিন্ন ৰূপত উপস্থাপন কৰা হ'ব প্ৰদৰ্শন কৰা হ'ব নামটোৱে দিয়া হৈছে প্ৰধানমন্ত্ৰী সংগ্ৰহালয় এই ঘৰটো এসময়ত জৱাহৰলাল নেহৰু চৰকাৰী বাসভৱন আছিল দিল্লীৰ তিনমূৰ্তি লেনৰ সন্মুখৰ এই ঘৰটো নেহৰু মিউজিয়াম হিচাপে জনাজাত আছিলে এই ঘৰটোত বিশেষকৈ নেহৰুৰ যিসমূহ কাম সেইসমূহহে প্ৰদৰ্শন কৰা হৈছিল কিন্তু এতিয়া কেৱল নেহৰুৱেই নহয় প্ৰথমগৰাকী প্ৰধানমন্ত্ৰীৰ পৰা শেষগৰাকী প্ৰাক্তন প্ৰধানমন্ত্ৰী অৰ্থাৎ মনমোহন সিঙলৈকে তেওঁলোকৰ ভূমিকা দেশ নিৰ্মাণত তেওঁলোকে লোৱা পদক্ষেপসমূহ বিভিন্ন আলোকচিত্ৰ তেওঁলোকে দি যোৱা ভাষণসমূহ সকলো সংৰক্ষণ কৰি ৰখা হ'ব আৰু নামটোৱেই হৈছে প্ৰধানমন্ত্ৰী সংগ্ৰহালয় মই পুনৰ কৈছোঁ শিৰোনাম দখল সেইকাৰণেই কৰিছে কাৰণ পণ্ডিত জৱাহৰলাল নেহৰু যিজন ভাৰতৰ প্ৰথমজন প্ৰধানমন্ত্ৰী তেওঁৰ যি ভূমিকা দেশ নিৰ্মাণত আছিলে গণতান্ত্ৰিক প্ৰতিষ্ঠানসমূহ নিৰ্মাণ কৰি সংৰক্ষণ কৰাত তেওঁৰ যি ভূমিকা আছিলে মডাৰ্ণ ইণ্ডিয়াক গঢ় দিয়াত তেওঁৰ যি ভূমিকা আছিল দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী হিচাপে সেই সকলোখিনি আলোকচিত্ৰৰ যোগেদি তেওঁৰ ভাষণৰ যোগেদি তেওঁ লিখি যোৱা কিতাপৰ যোগেদি আৰু তেওঁ সংসদৰ মজিয়াত দিয়া ভাষণসমূহ বা বিভিন্ন সময়ত তেওঁ যিসমূহ পদক্ষেপ গ্ৰহণ কৰিছিল সকলোবোৰ বিভিন্ন ধৰণে অডিঅ' ভিজুৱেলছৰ যোগেদি কিতাপৰ যোগেদি বাতৰি কাকতৰ সেই সময়ৰ বাতৰি কাকতসমূহৰ পৃষ্ঠাসমূহৰ যোগেদি যি ধৰণে পাৰি সেই ধৰণে সংৰক্ষণ কৰা হৈছে অকল পণ্ডিত জৱাহৰলাল নেহৰুৱে নহয় লাল বাহাদুৰ শাস্ত্ৰীৰ ভূমিকা ইন্দিৰা গান্ধীৰ ভূমিকা লাল বাহাদুৰ শাস্ত্ৰীয়ে ভাৰতবৰ্ষক পাকিস্তানৰ সৈতে এখন যুদ্ধত ভাৰতবৰ্ষক নেতৃত্ব দিছিল ইন্দিৰা গান্ধীয়ে পাকিস্তানৰ বিৰুদ্ধে এখন যুদ্ধত ভাৰতবৰ্ষক জয়ী কৰাইছিল তেওঁৰ নেতৃত্বত সেই যুদ্ধ আছিল সেই সকলোখিনি মোৰাৰজী দেশাই প্ৰধানমন্ত্ৰী হৈ থকাৰ সময়ছোৱাত তেওঁ কৰা কামখিনি ৰাজীৱ গান্ধীয়ে কৰা লোৱা ভূমিকাসমূহ বা তাৰ পৰৱৰ্তী সময়ৰ যিসমূহ প্ৰধানমন্ত্ৰী তেওঁলোকে লোৱা ভূমিকাসমূহ অটল বিহাৰী বাজপেয়ী কেনেধৰণে পোখৰাত নিউক্লিয়াৰ টেষ্ট কৰিছিল বা মনমোহন সিঙে কি কি ভূমিকা গ্ৰহণ কৰিছিল সকলোখিনি লিপিবদ্ধ হৈ থাকিব বাণীবদ্ধ হৈ থাকিব লিপিবদ্ধ হৈ থাকিব ৰেকৰ্ড হৈ থাকিব বিভিন্ন ধৰণে গতিকে কোনোবাই যদি সেই লাইব্ৰেৰীলৈ যায় প্ৰতিগৰাকী প্ৰধানমন্ত্ৰীয়ে লোৱা দেশ নিৰ্মাণত লোৱা ভূমিকা গ্ৰহণ কৰিব পাৰিব ইৰেস্পেক্টিভ অফ পাৰ্টি লাইন সেই প্ৰধানমন্ত্ৰী বিজেপিৰে প্ৰধানমন্ত্ৰী হওক বা কংগ্ৰেছৰে প্ৰধানমন্ত্ৰী হওক বা জনতা দলৰে প্ৰধানমন্ত্ৰী হওক বা ইউনাইটেড ফ্ৰণ্টৰে প্ৰধানমন্ত্ৰী হওক দল নিৰ্বিশেষে সকলোৰে ভূমিকাক কাইলৈ উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কিমান সময়ত উদ্বোধন কৰিব এই প্ৰধানমন্ত্ৰী সংগ্ৰহালয় হয় সেই যি চিডুল সময়ৰ তালিকা বা কালি কেনেধৰণে কোনটো সময়ত উদ্বোধন কৰিব সেয়া আমাৰ হাতত আহি পৰা নাই কালি বিশেষ দিন কালি আম্বেদকাৰ জয়ন্তী কালি আম্বেদকাৰ সংবিধানৰ প্ৰণেতা বি আৰ আম্বেদকাৰৰ জন্ম হৈছিলে গতিকে কালি এটা বিশেষ দিন আম্বেদকাৰ জয়ন্তী বুলিও কোৱা হয় আৰু কালি নতুন বৰ্ষ গতিকে সেই দিনটোতে সংগ্ৰহালয়টো মুকলি কৰা হ'ব অসমৰ কাৰণেও বিশেষ দিন গৰু বিহু আৰু সেই দিনটোতে মুকলি কৰা হ'ব আৰু ভাৰতবৰ্ষ মই কৈছোঁৱেই সংবিধান ভাৰতবৰ্ষৰ সংবিধান কেনেকৈ প্ৰস্তুত কৰা হৈছিলে সেইসমূহ উল্লেখ থাকিব তাৰোপৰি ইলেকশ্যন কমিশ্যন ভাৰতবৰ্ষৰ গণতন্ত্ৰৰ এক গুৰুত্বপূৰ্ণ স্তম্ভ গুৰুত্বপূৰ্ণ এক প্ৰতিষ্ঠান নিৰ্বাচন আয়োগ নিৰ্বাচন আয়োগ কেনেকৈ বিশ্বৰ আন আন নিৰ্বাচন আয়োগতকৈ পৃথক এই নিৰ্বাচন আয়োগে কেনেকৈ দেশৰ বিশ্বৰে সৰ্ববৃহৎ যি নিৰ্বাচন সেই নিৰ্বাচনটো অনুষ্ঠিত কৰে এটাই নহয় লোকসভা নিৰ্বাচনৰ পৰা
বিভিন্ন ৰাজ্যৰ বিধানসভা নিৰ্বাচন সমূহ প্ৰধানমন্ত্ৰী ক্ষমা কৰিব ৰাষ্ট্ৰপতি নিৰ্বাচন বা ৰাজ্যসভা সদস্য সমূহৰ নিৰ্বাচন এই সমূহ নিৰ্বাচন ইলেকচন কমিশনৰ তত্ত্বাৱধানতে হয় গতিকে ইলেকচন কমিশন কেনেকৈ পৃথক বা অন্য ৰাজ্যত অন্য দেশতকৈ কেনেকৈ পৃথক সকলোখিনি ইয়াতে সন্নিৱিষ্ট হৈ থাকিব গতিকে নামটো প্ৰধানমন্ত্ৰী কাৰ্যালয় কিন্তু মই পুনৰ কৈছোঁ স্বাধীন ভাৰতৰ এক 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 দস্তাবেজ এই ঘৰটোত পোৱা যাব আৰু যিজন যিজন এই সংগ্ৰহালয়টো মুৰব্বী সংগ্ৰহালয়টো নিৰ্মাণ কৰাৰ দায়িত্ব যাক দিয়া হৈছে নৃপেন্দ্ৰ মিশ্ৰা এজন জ্যেষ্ঠ আই এছ বিষয়া 1967 চনৰ কাডাৰৰ আই এছ বিষয়া তেওঁক এই গুৰু দায়িত্ব অৰ্পণ কৰা হৈছে আৰু তেওঁ ইতিমধ্যে সংবাদ মাধ্যমত ধন্যবাদ জনাইছো পুনৰ জনাইছো নতুন দিল্লীত মুকলি হ'ব প্ৰধানমন্ত্ৰী সংগ্ৰহালয় দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ পৰা ডক্টৰ মনমোহন সিঙলৈকে প্ৰতিগৰাকী প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ অৱদান প্ৰতিফলিত হ'ব এই সংগ্ৰহালয়ত ঘূৰি আহিম খবৰৰ মাজলৈ কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি মই ব্যৱহাৰ কৰোঁ